নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেল মিডলা এণ্টাৰটেইনমেণ্টৰ তৰফৰ পৰা আপোনালোকক জনাইছোঁ সকলোকে বছৰৰ শেষৰ শুভেচ্ছা যিহেতু বছৰটো শেষেই হ'ব হ'ল 2023-24ক আমি আদৰি ল'ব লাগিব গতিকে মোৰ ভিডিঅ'সমূহ আদৰি ল'ব মই এইটোৰ পিছত কিন্তু নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ দি আছোঁ মই ভাবোঁ আপোনালোকৰ কেতিয়াও বেয়া পোৱা নাই চাইছে বহুতে যিসকলে এতিয়াও চোৱা নাই মোৰ ভিডিঅ'টো চাব মোৰ ভিডিঅ'টো দেখা মাত্ৰে সাবস্ক্ৰাইব কৰিব যিসকলে কৰা নাই সাবস্ক্ৰাইব কৰিলে মই নতুন ভিডিঅ' দি থাকিলে আপোনালোকে পাই থাকিব চাব পাৰিব মোক অনুপ্ৰাণিত কৰিব মই খুব ভাল পাওঁ বিয়ানাম গাই সেয়েহে আপোনালোকৰ ওচৰলৈ ইটোৰ পিছত সিটো বিয়ানাম আগবঢ়াই আছোঁ আপোনালোকে আঁকোৱালি ল'ব বুলি মই আশা কৰিছোঁ গতিকে মই এটি উৰুলিৰে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ বাড়িৰে শিমলু কেলৈ জন্ম ললো আশাৰে পহিম খামন্তৰে ৰাখক দেউতা দুদিন মান পূজনীয়া হিচাপে খুৱাই ভাগৰ লাগিলে পিন্ধাই ভাগৰ লাগিলে এতিয়া দেউতায়ে লোকলৈ দান কৰিলে নাখাওঁ দেউতা তোমাৰ ভাত নোশোওঁ দেউতা বিচনা ৰামাজি আহিব গুচি যাব লাগিব ৰঙা নীলা বহুত ফুল দেউতা তোমাৰ মহাভুল বিয়া দিব হোৱা নাই শিক্ষাও শেষ হোৱা নাই জন্ম এদিন পোৱাতে মাৰ কোমল কোলাতে জন্ম গ্ৰহণ কৰিছিলা দেউতাৰ ভগা প্ৰজাতে হঠাতে জন ভিক্ষাৰী ভিক্ষা মাগি আহিলে সেইজন হেনো ভিক্ষাৰী কন্যা ভিক্ষা বাহিৰে অন্য একো নালাগে উপায় বিহীন তোমাৰ দেউতা বাহিৰ ওলাই আহিলে ভিক্ষা দান দিবলৈ দেউতাই একো নাপালে সেয়েহে দেউতায়ে তোমাকে দান
কৰিলে মাৰ কোনো উপায় নাই ভাইটিৰ কোনো উপায় নাই দেউতাই কথা দিলে নিদিলেও উপায় নাই নিদিলেও যে উপায় নাই নগলেওতো উপায় নাই হোমৰ অগ্নি জ্বলিছে ৰাম আহিবহিছে দেউতাই পাণ পাৰিছে কোষ হাতত বান্ধিছে সকলোৰে দি কৰি তোমাক দেউ মাতিছে ওলাই আহা বাজলৈ মাকে সেৱা কৰ দেউতাক সেৱা কৰি ৰামৰ লগত যোৱা গ'ল ধন্যবাদ এইটো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিছোঁ কেনেকুৱা লাগিছে চাব লাইক কমেণ্ট কেতিয়াও নকৰাকৈ নাথাকিব ছাবস্ক্ৰাইব কৰিব যদি আপোনালোক কোনোবা নতুন মোৰ ভিডিঅ'টো চাইছে ছাবস্ক্ৰাইব কৰি থ'ব পিছৰ ভিডিঅ'সমূহ পাই থাকিব মই ইটোৰ পিছত কিন্তু নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহি আছোঁ গতিকে মোক যেন অনুপ্ৰাণিত কৰে মই অত্যন্ত ভাল পাওঁ এই বিয়ানামবিলাক চৰ্চা কৰি ৰাইজৰ মাজলৈ লৈ আহিছোঁ যদি কিছুমান বস্তু যাতে পিছৰ প্ৰজন্মই ধৰি ৰাখিব পাৰে তেনেকুৱা আশা বহুত কিবা কিবি আছে গতিকে পুনৰবাৰ আপোনালোকক নমস্কাৰ জনাই আজি মোৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ ধন্যবাদ